নমস্কাৰ, পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনাক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'টোত কেইটামান ৰিজনিঙৰ কুৱেশ্যনৰ বিষয়ে আলোচনা কৰিম। যিহেতু আমাৰ চেনেলত ৰিজনিঙৰ এইটো প্ৰথম ভিডিঅ', গতিকে ইয়াত বেছি কুৱেশ্যন সংযোগ কৰা হোৱা নাই। যদি আপোনালোকে ৰিজনিঙৰ ভিডিঅ'বোৰ বেছিকৈ পাব বিচাৰে তেন্তে কমেণ্ট কৰি জনাই দিব। আৰু ভিডিঅ'টোত আগলৈ যোৱাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে অসম চৰকাৰৰ সকলো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে সহায় হোৱাকৈ প্ৰস্তুত কৰি উলিওৱা 23শতকৈও অধিক প্ৰশ্নযুক্ত অসমৰ সাধাৰণ জ্ঞানৰ PDF ই-বুকখন যদি আপোনালোকে এতিয়াও ডাউনলোড কৰা নাই, তেনেহ'লে ডেছক্ৰিপশ্যনত দিয়া থকা লিংকটোৰ দ্বাৰাই অতি কম মূল্যত ডাউনলোড কৰি ল'ব পাৰে। ধন্যবাদ। আজিৰ প্ৰথম প্ৰশ্নটো দিয়া আছে, শিৱ থাপা বক্সাৰ, তেন্তে জয়ন্ত তালুকদাৰ কি হ'ব? অৰ্থাৎ আমি জানো যে শিৱ থাপা বক্সিং খেলৰ লগত জড়িত, তেন্তে জয়ন্ত তালুকদাৰ কি খেলৰ লগত জড়িত? আৰু আমি সকলোৱে জানো যে জয়ন্ত তালুকদাৰ আৰ্চাৰী খেলৰ লগত জড়িত, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ, জয়ন্ত তালুকদাৰ ইয়াত হ'ব আৰ্চাৰী। নেক্সট কুৱেশ্যনটো দিয়া আছে, H+B+F তলত উল্লেখিত কোনটো মান সম্ভৱ হ'ব? ইংৰাজী বৰ্ণমালাখনৰ এৰ পৰা জেদলৈ আটাইবোৰ সংখ্যাৰ মানটো আমি জানো, গতিকে ইয়াত এইচৰ মান হ'ব 8, প্লাছ বিৰ মান হ'ব 2, আৰু এফৰ মানটো আমি জানো যে 6। এই তিনিওটা সংখ্যা যোগ কৰিলে আমি শুদ্ধ উত্তৰটো পাম 16, গতিকে ইয়াৰ উত্তৰটো হ'ব চি, ইয়াৰ উত্তৰ হ'ব 16। নেক্সট কুৱেশ্যনটো দিয়া আছে, 1, 6, 13, 22, 13, আৰু নেক্সট সংখ্যাটো আমি উলিয়াব লাগে। 1 আৰু 6ৰ মাজত ডিফাৰেঞ্চ, অৰ্থাৎ 1ৰ লগত আমি 5 যোগ কৰিলে 6 পাম। নেক্সট তেনেদৰে 6ৰ লগত 7 যোগ কৰিলে আমি 13 পাম। ঠিক তেনেদৰে 13ৰ লগত 9 যোগ কৰিলে 22, আৰু 22ৰ লগত 11 যোগ কৰিলে 33 পাম। এইকেইটা সংখ্যা আমি দেখিছোঁ যে এই আটাইকেইটা সংখ্যাই অযুগ্ম সংখ্যা, গতিকে নেক্সট সংখ্যাটো আমি 13 যোগ কৰিম, অৰ্থাৎ 33ৰ লগত 13 যোগ কৰিম, গতিকে ইয়াত আমি শুদ্ধ উত্তৰটো পাম 46, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো এ হ'ব 46। নেক্সট কুৱেশ্যনটো দিয়া আছে, 1, 2, 3, 6, 9, 18 এই সংখ্যাটো উলিয়াব লাগে, আৰু এইটো 54। 1 আৰু 2ৰ মাজত ডিফাৰেঞ্চ, অৰ্থাৎ 1ৰ লগত 1 যোগ কৰিলে 2 পাম, 2ৰ লগত 1 যোগ কৰিলে আমি 3 পাম। ঠিক তেনেদৰে 3ৰ লগত 3 যোগ কৰিলে 6, 6ৰ লগত 3 যোগ কৰিলে 9, ঠিক এইটো 9ৰ লগত 9 যোগ কৰিলে আমি 18 পাম। গতিকে আমি ইয়াত দেখিছোঁ যে 2টা 1, 2টা 3, আৰু এইটো আমি 2টা 9 লিখিব পাৰোঁ, গতিকে আমি 18ৰ লগত 9 যোগ কৰিলে আমাৰ শুদ্ধ উত্তৰটো হ'ব 27, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি 27। নেক্সট কুৱেশ্যনটো দিয়া আছে, UO এইটো উলিয়াব লাগে, ই আৰু এ। আমি জানো যে UO, E আৰু এ এই চাৰিটা ভাৱেল, আৰু আমাৰ ভাৱেল কেইটা 5টা, ইয়াৰ কোনটো ভাৱেল মিচিং আছে? আই ভাৱেলটো মিচিং আছে, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি এ, আই হ'ব ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো দিয়া আছে, কোনখন ঠাই অন্য কেইখনতকৈ বেলেগ? নতুন দিল্লী দিয়া আছে ফাৰ্ষ্ট অপশ্যন, নতুন দিল্লী ভাৰতৰ ৰাজধানী। নেক্সট দিয়া আছে পেৰিছ, পেৰিছ হ'ল ফ্ৰান্সৰ ৰাজধানী। নেক্সট এইটো দিয়া আছে লণ্ডন, লণ্ডন হ'ল UK-ৰ ৰাজধানী। এইকেইটা অপশ্যনৰ চি মুম্বাই, মুম্বাই কোনো দেশৰ ৰাজধানী নহয়, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি, মুম্বাই হ'ব শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো দিয়া আছে, 4, 5, 9, 14, 23, ইয়াৰ আমি নেক্সট সংখ্যাটো উলিয়াব লাগে। ইয়াত আপোনালোকে লক্ষ্য কৰিলে দেখিব যে 4+5 = 9, 5+9 = 14, 9+14 = 23, গতিকে আমি এই সংখ্যাটো উলিয়াবৰ বাবে 14+23 লিখিব পাৰোঁ, আৰু 14+23 লিখিলে আমাৰ শুদ্ধ উত্তৰটো হ'ব কি 37, গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব দি 37। নেক্সট কুৱেশ্যনটো দিয়া আছে, আমি ইয়াত থকাটো উলিয়াব লাগে। আমি ইয়াৰ প্ৰথম আখৰটো লক্ষ্য কৰিম, অ' দিয়া আছে PQR, অৰ্থাৎ আমি জানো যে OPQR, নেক্সটটো কি হ'ব S, গতিকে আমি ইয়াত লিখিম S। তাৰপিছত কি দিয়া আছে TUVW, আমি ইয়াত জানো যে TUVWX, আমি ইয়াত X লিখিম। নেক্সটটো দিয়া আছে EFGH, অৰ্থাৎ EFGHI, গতিকে আমি কি লিখিম ইয়াত I, গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব কি আমাৰ C, SXI।